সদামুখত স্বয়ম্ভূ সত্ৰাধিকাৰৰ আবিৰ্ভাৱ। খুব উজাৰিলে বৰ্তমানৰ সত্ৰখনৰ পৰিচালনাৰ দায়িত্ব পালন কৰি থকা দেৱমহন্তই। শিৱসাগৰ জিলাৰ আমগুৰি সমষ্টিৰ অন্তৰ্গত সদামুখত থকা শ্ৰী শ্ৰী আদ্য দেৱপানী গজনা সত্ৰত আবিৰ্ভাৱ হৈছে স্বয়ম্ভূ সত্ৰাধিকাৰ। অসম সত্ৰ মহাসভাৰ পৰা সত্ৰখনৰ পৰিচালনাৰ দায়িত্ব লাভ কৰা বৰ্তমানৰ সত্ৰখনৰ মুৰব্বীয়ে খুব উজাৰি পাতিলে সংবাদমেল। আমাৰ পিতৃ যোগেন্দ্ৰ মহন্ত প্ৰয়াত সত্ৰাধিকাৰ জ্যেষ্ঠ পুত্ৰ আৰু তেখেত হ'ল হেৰি আমাৰ প্ৰফুল্লচন্দ্ৰ কলিতা প্ৰফুল্ল কলিতা তেখেত আমাৰ সত্ৰ উন্নয়ন সমিতি সম্পাদক আৰু তেখেত হ'ল পৰমাতৃলোক ফটিকচন্দ্ৰ দত্ত শিক্ষক প্ৰাক্তন শিক্ষক তেখেত আমাৰ পৰিচালনা সমিতিৰ উপদেষ্টা আৰু তেখেত হ'ল ফটিকচন্দ্ৰ বৰুৱা আমাৰ পৰিচালনা সমিতিৰ সদস্য আৰু তেখেত হ'ল কলিয়া খেলচোৱা বৰুৱা তেখেত পৰিচালনা সমিতিৰ সদস্য আৰু বিপ্লৱ মহন্ত তেওঁ আমাৰ কমিটিৰ সহ সম্পাদক তেনেকৈ আমাৰ গোটেই 21 সদস্যৰে কমিটিখন গঠন হৈছে আৰু এই কমিটিখন আমি অসম চৰকাৰক আমাৰ হেৰিয়া মানে যিটো ৰেজিষ্ট্ৰেশ্যন কৰা আছে ৰেজিষ্ট্ৰাৰ এটা অৰ্গেনাইজেশ্যন আৰু ইতিমধ্যে আমি এই কামখিনি চলাই থকা হৈছে আৰু আমি বৰ্তমান শিৱসাগৰ জিলাৰ জকাইচুক মৌজাৰ গৈছা থানাৰ অন্তৰ্গত কণামুখ 1 নং মহাজ গাঁত অৱস্থিত এই মূল সত্ৰ নামঘৰত আমি অৱস্থান কৰি আছোঁ এই আমাৰ কৈছোঁ আপোনাৰ পৰিচালনা সমিতিৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই সিদ্ধান্ত অনুসৰি অসম দৰ্শন আঁচনিৰ অধীনত নিৰ্মাণৰত সত্ৰৰ অতিথিশালা উন্মোচনৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই মাৰ্চ মাহতে সত্ৰ অতিথিশালা উন্মোচন কৰা হ'ব আৰু ইয়াৰ বাবে অসমৰ মাননীয় মুখ্যমন্ত্ৰীক হিমন্ত বিশ্ব শৰ্মাক নিমন্ত্ৰণ জনোৱাৰ কথা ভবা হৈছে আৰু লগতে আমাৰ তাচাদেৱ এম পি তাচাদেৱৰ নিমন্ত্ৰণ আৰু তপন গগৈৰ নিমন্ত্ৰণৰ কথা ভবা হৈছে আৰু স্থানীয় বিধায়কক গতিকে এইটো আমাৰ সিদ্ধান্ত কি হ'লে জানো গতিকে আমি আগবাঢ়িছোঁ এইটো সিদ্ধান্তৰ কাৰণে আৰু লগতে ভাবিছোঁ আমাৰ গজনা সত্ৰ প্ৰশাসন পৰিষদৰ অধ্যক্ষ ডক্টৰ কৃষ্ণকান্ত সন্দিকৈ আমি বাৰ্তালাপ কৰি আলোচনা কৰিছোঁ তেখেতে অহাৰ লগে লগে আমি ভক্ত হিমন্ত বিশ্ব শৰ্মাদেৱক জনতা জনাৰ্দন উপাধিৰে আমাৰ সত্ৰত বিভূষিত কৰা হ'ব আমাৰ গজনাতাৰ যিটো ধৰ্ম নীতি নিয়ম আদৰ্শ যিখিনি ভকত সেয়া গতিকে হিমন্ত বিশ্ব শৰ্মাদেৱক আমি দেখা পোৱা গৈছে সেইকাৰণে আমি ভাবিছোঁ গজনা সত্ৰত তেখেত আহিলে আমি জনতা জনাৰ্দন উপাধিৰে তেখেতে বিভূষিত কৰা ভাবি আমি আজি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে জনতা জনাৰ্দন আৰু দ্বিতীয়তে সত্ৰত থকা প্ৰাচীন পুথি পাতি প্ৰকাশক এই সত্ৰত থকা এখন প্ৰাচীন পুথি মহাপুৰুষ শংকৰদেৱৰ জীৱনী ৰামচন্দ্ৰ ঠাকুৰে লিখা এই সত্ৰত আহতী আছে এই সত্ৰৰ মূল সত্ৰত আছিল এই সাঁচিপতীয়া পুথিভাগ নষ্ট হৈ গৈছে আমাৰ দুখ কৈছোঁ যে এই পুথিভাগবিলাক আমাৰ নষ্ট হৈ গৈছে আৰু বহুত বনৌষধি পুথি বিভিন্ন চৰিত্ৰ পুথি আছে আৰু আটাইতকৈ কথা আচল কথা হ'ল যে ইয়াত মহাপুৰুষ মাধৱদেৱে লিখা এখন নামঘোষা যিখন নামঘোষা সাঁচিপতীত লিখা আছে এই নামঘোষাত কিন্তু বৰ্তমান নামঘোষাত থকাৰ দৰে তাত নামঘোষাত নাই সংস্কৃত আছে আৰু মানে তেওঁ আমাৰ মাতৃভাষাত আছে তাত কোনো আমাৰ বৰ্তমান নামঘোষাত যি আছে শৰণ ভজন এইবিলাক নাই গতিকে আমি ভাবিছোঁ এইবাৰ মূল সত্ৰত থকা প্ৰায় 400 বছৰ আগত লিখিত নামঘোষা এটা আছে সংৰক্ষিত হৈ আছে আৰু এইভাগ অলপতে পাইছোঁ ইয়াৰ সত্ৰত দ্বাদশ কীৰ্তন এই দ্বাদশ কীৰ্তনভাগ আমি পাইছোঁ প্ৰায় সত্ৰত পাঠ কৰি থকা হৈছে এই দ্বাদশ কীৰ্তনৰ উদ্দেশ্য হ'ল কি 12 ভগৱানৰ নাম সম্পূৰ্ণ গাই থকা হয় এইটো কাল সংঘটিত আমি আলোচনা কৰিছোঁ কাল সংঘটিত আছে ইয়াৰ হ'ল পঞ্চনাম এই পঞ্চতত্ব নহয় আমি নাৱৰীয়া পঞ্চতত্ব আমি নচলোঁ আমি চলোঁ কৃষ্ণৰ নাৰায়ণীৰ মতত আৰু এই পঞ্চনামতহে আমাৰ শুদ্ধ হয় আমি আমাৰ গজনা সত্ৰ পঞ্চনামত চলে পঞ্চতত্ত্বত নচলে আমাৰ মানুহ ভকতসকলে ভাবে যে কিয় বন্তি নাযায় কিয় শৰাই নসজায় কিয় মজত বহি নাম নাগায় আমাৰ যিহেতু আমি পঞ্চনামত চলোঁ আমি পঞ্চতত্ত্বত নচলোঁ যিসকলে পঞ্চতত্ত্বত চলে সেইসকলে মাজত বহি নাম গায় বন্তি জ্বলাই হাৰি কৰে সকলো তেওঁলোকে কৰে তেওঁলোকে তেনেকৈ ধৰণে চলে আৰু আমি নাৰায়ণীৰ মতত চলোঁ আৰু পঞ্চনামত চলোঁ পঞ্চনামত চলাৰ কাৰণে আমাৰ এইখিনি অলপ সুবিধা হয় সেইকাৰণে আমাৰ মানে ভুল বুজে আৰু নাজানে আৰু পঞ্চনামতে তুষ্ট হয় আৰু পঞ্চনামতে আমি চলি আছোঁ এয়ে আমাৰ সত্ৰৰ আমাৰ মূল কথা আমাৰ সত্ৰ পৰিচালনা সমিতিৰ সমূহ সদস্যবৃন্দ উপদেষ্টা আৰু আমাৰ সত্ৰ সমীপৱৰ্তী আৰু সত্ৰ অনুৱৰ্তী ভক্ত সমাজক লৈ আমি এটা জৰুৰী বৈঠকৰ বাবে আপোনালোকক অনুৰোধ জনাইছোঁ ইয়াৰ উদ্দেশ্য হ'ল কি আমাৰ 1615 মধুদেৱে এই সত্ৰখিনি প্ৰতিষ্ঠা কৰিছিল তেতিয়াৰ পৰা এই সত্ৰখনৰ ক্ৰম অনুসাৰে সত্ৰাধিকাৰ নিৰ্মালী গ্ৰহণ কৰা হৈছে
আর সত্রাধিকল আমার গজলাটা যতগুণী কৃষিতে এই সত্রাধিকার নির্মূল অনুষ্ঠান হয়। আর এই সত্রত আমি বর্তমান দেবকা মহন্ত সত্র পরিচালনা কমিটির সভাপতিত্বত আছো। আর প্রয়াত মহেন্দ্রনাথ মহন্ত তাপহু তেখেতর ইচ্ছা মৃত্যুত তিনাই মাহেকীয়া কাজত সত্র মহাসভাৰ ভালেকেইজন সদস্য উপদেষ্টা আমার নীলাকান্ত মহন্ত সমপ্রখ্যাত সত্রাধিকার লক্ষীকান্ত মহন্ত নির্মল গোস্বামী আর ভদ্রকৃষ্ণ গোস্বামী বাংকবে সত্র প্রফুল্লচন্দ্র গোস্বামীকে আর আবার সত্র মুক্তানাথ মহন্ত আমি 15খন সত্র সত্রাধিকার আর সত্র মহা কেবাজার কর্ণধার কমিটি কাজত আহিছিল। আর আমার পরমাত্রী ভকত বলরাম সন্দিকৈদেৱ আর আমার হরিচন্দ্র দত্তদেৱ আমার সকল সদস্য সকল আমাক দায়িত্ব দিলে সত্রসভা পরিচালনা করার কারণে এখানে দায়িত্ব লোকের হল যে আমার সত্রত এই সত্রের জ্যেষ্ঠজন সুরেন মহন্ত শ্রীভাই তেখেতলোকৰ পরিয়ালখিনি আমার সত্রত অকমান কথা এটা পাবে কন্দল লাগি এপাশ 12 বছর ধরে একটু হয়েছে সত্রটা কেন কোনদিন সত্রলে অহা নাই একো কামও করা নাই যার ফলত ভগত বৈষ্ণব উপায়ন্দ্রী হয়ে কলে যে সত্রভাগ চলার দায়িত্ব ইতিমধ্যে প্রায় 5000 অধিক আমার সত্রর কৃষ্টবর্গ আমি শরণ ভজন দায়িত্ব দিয়া হয়েছে আর সত্রখানি গিয়ে চলাই থাকা হয়েছে। আমি সত্রাধিকার দায়িত্ব এখানে লওয়া নাই যেটা প্রয়াত ঘনচন্দ্র মহন্ত কবিও কৈছিল যে দায়িত্ব যে সত্র বিষয়ত সম্পূর্ণ চলাধিকার আর আসন সভাগত নবহিব যেটা প্রয়োজন তেতিয়া আসন ভাগ বহিব। আমার উদ্দেশ্য হল কি আমি সত্রর পরমাধিত্ব সকল নিয়ম নজনাকে সত্র আসন বহিবলে আমি অস্বীকার করলাম কিন্তু সত্র চলি আছে আর কৃষ্টবর্গসকলে আমাক জনাই আছে ইতিপূর্বে আমার সত্রত আমার কৃষ্টবর্গসকলে হঠাৎ আমাক জনালে যে আপনার সত্র সত্রাধিকার বিশেষ অনুষ্ঠান হয়েছে আমি কেন হয়েছে মূল আমার তো অনুষ্ঠান কোনো হওয়া নাই আর এতালে আমি জনা হওয়া নাই কারণ সত্রত আমার সত্রাধিকার অভিষেক অনুষ্ঠানের কোনো আমি নাজানো তখন কলে যে সুরেন মহন্ত তখন অধিকার হম বলে কৈছে মেধিবাইষ্ট গজলা সত্রত আইদেউপানী গজলা সত্রত যেহেতু আমার এখন হল শ্রী শ্রী আইদেউপানী গজলা সত্র আর দেওয়ানী গজলা সত্র পূর্বতে 2003 চনত তখনলোকে দেওয়ানী গজলা সত্র আর যোরহাট খানামুখ চারিগা গাঁও তামুলচিগা যোরহাট ডিস্ট্রিক্টের সত্র অন্তর্ভুক্ত করেছে আর তখেতে যোরহাট জেলার সত্র মহাসভার সম্পাদক মনু বৰুৱাই আমাক জানাইছে যে তখন তাত সত্র গোবিন্দচন্দ্র মহন্ত সত্রাধিকার আর রঞ্জিত মহন্ত সম্পাদক দায়িত্ব আছে আর সুরেন মহন্ত যে অধিকার তখেতে সেই যোরহাট জেলার সত্র মহাসভার